শিক্ষার্থীসকলক পুনৰ আমাৰ এই বিশেষ অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ। আজি আমি স্নাতকোত্তৰ অসমীয়া প্ৰথম ষান্মাসিকৰ দ্বিতীয় পাঠ্য বিষয় অসমীয়া কবিতাৰ প্ৰথমটি অধ্যায় অসমীয়া লোকগীতৰ শেষ খণ্ডটিলৈ আমি আগবাঢ়িছোঁ। এই খণ্ডটিত আমি দেহ বিচাৰ গীতৰ সম্পৰ্কে আমি আলোচনা কৰিম। এই খণ্ডটি আলোচনাৰ উদ্দেশ্যসমূহ হৈছে আধ্যাত্মিক ভাৱযুক্ত তত্ত্বগধুৰ গীত হিচাপে দেহ বিচাৰ গীতৰ আলোচনা। এই গীতবোৰ কোনো এক বিশেষ ধৰ্মক প্ৰতিনিধিত্ব কৰা গীত নহয়, ই সৰ্বধৰ্ম সমন্বয়ৰ তত্ত্বগধুৰ গীত। গতিকে এই আৰম্ভণিতে আমি কি গম পালোঁ যে দেহ বিচাৰ গীতসমূহ হৈছে এক শ্ৰেণীৰ আধ্যাত্মিক ভাৱযুক্ত গীত, য'ত আমি পঞ্চভূতে নিৰ্মিত দেহটো যে তাৰ যিটো তুচ্ছাতি তুচ্ছ আৰু আমি যে এই দেহটোক লৈ আমি যে মোহ কৰিব নালাগে, মায়া মোহ আমি বাদ দিব লাগে আমাৰ দেহটোলৈ, সেই কথাখিনি আমাৰ এই শ্ৰেণীৰ গীতত আমি ধুনীয়াকৈ আলোচনা কৰা দেখিবলৈ পাওঁ। প্ৰশ্ন এটা হ'ব পাৰে যে এই গীতসমূহ বিশেষ কোনো ধৰ্ম কেন্দ্ৰ কৰি গঢ়ি উঠিছে নেকি? নহয়। এই গীতবোৰ লগত এই গীতবোৰ যদি সূক্ষ্মভাৱে যদি বিশ্লেষণ কৰা যায় তেতিয়াহ'লে এইটো দেখা পোৱা যাব যে হিন্দু ধৰ্মই হওক, ইছলাম ধৰ্মই হওক, খ্ৰীষ্টান ধৰ্মই হওক, শিখ ধৰ্মই হওক বা অন্যান্য যিখিনি ধৰ্ম, প্ৰত্যেকটো ধৰ্মতে এই যে আমাৰ যিটো দেহৰ যিটো তুচ্ছাতি তুচ্ছ সেই কথাটো প্ৰত্যেক ধৰ্মই কিবা নহয় কিবা প্ৰকাৰে কৈছে। গতিকে সেইফালৰ পৰা চাবলৈ গ'লে দেহ বিচাৰৰ গীতবোৰ ধৰ্মনিৰপেক্ষ গীত, ধৰ্মনিৰপেক্ষ তত্ত্বগধুৰ গীত। আমি আৰু আগবাঢ়ো আলোচনাত কি কি উদ্দেশ্য আছে। মুখে মুখে প্ৰচলিত দেহ বিচাৰৰ গীতৰ গায়কসকলে হাতত খঞ্জৰি, তাল, বেনু, টোকাৰী, ৰামকৰতাল, দোতৰা আদি বাদ্যযন্ত্ৰ বজাই গায় কাৰণে জনসমাজত এই গীত শ্ৰেণীক টোকাৰী গীত বুলি জনা যায়। গতিকে দেহ বিচাৰৰ গীতৰ অন্য এটা নাম হৈছে টোকাৰী গীত। আৰু আপোনালোকে নিশ্চয় চিত্ৰ বা কোনো ছবি বা বিভিন্ন ধৰণৰ আলোকচিত্ৰত আপোনালোকে দেখা পায় যে টোকাৰী বজাই গোৱা গীত, বা বীণ বজাই গোৱা গীত, আপোনালোকে দোতৰা বজোৱা আপোনালোকে কিছুমান গীত শুনিবলৈ পায়, বা কোনোবা অন্ধ ভিক্ষাৰী, অন্ধ ব্যক্তিয়ে টোকাৰী বজায় বা খঞ্জৰী বজায়, কিছুমান ধৰ্মীয় গীত গোৱা শুনে। আৰু সেই গীতবোৰ বেলেগ একো নহয়, সেইবোৰে হৈছে দেহ বিচাৰৰ গীত। ভাৰতীয় ধৰ্ম দৰ্শনৰ মূল তাত্ত্বিকতা দেহ বিচাৰৰ গীতৰ মূল ধৰ্ম সাধন তত্ত্ব। গতিকে ইয়াত আমি হিন্দু ধৰ্মৰ লগত গীতসমূহ আমি যেতিয়া আলোচনা কৰোঁ আমি তেতিয়া এইখিনি ধৰ্ম নিৰপেক্ষ গীতেই হয় এইবোৰ, কিন্তু আমি যেতিয়া আমি অলপ কিছুমান বিদ্যাতনিক দিশৰ পৰা আমি কিছুমান বস্তু গভীৰভাৱে বিশ্লেষণ কৰোঁ আমি দেখিম যে ইয়াত ভাৰতীয় ধৰ্ম দৰ্শনৰ তাৰ যি মূল তত্ত্ব, সেই মূল তত্ত্ব আমি দেৱেশ্বৰ গীতত ফুটি উঠা দেখিবলৈ পাওঁ। গীতবোৰ শৰীৰ, সংসাৰ, জীৱাত্মা, পৰমাত্মা, গুৰু, ভকত সম্পৰ্কীয় দাৰ্শনিক তত্ত্বৰ কথাৰে পৰিপুষ্ট। অৰ্থাৎ এই গীতবোৰত আমি অকণমান আগতে যিখিনি কথা ক'লোঁ, অৰ্থাৎ আমাৰ এই দেহ, আমাৰ এই শৰীৰটো, তাৰ যি তুচ্ছাতি তুচ্ছ যে আমাৰ মৃত্যুৰ পিছত আমাৰ শৰীৰটো পঞ্চভূতত বিলীন হৈ যায়, গতিকে ইয়াত এই শৰীৰ, তাৰপিছত সংসাৰ, জীৱাত্মা মানে মানুহৰ ভিতৰত যিটো আত্মা আছে সেইটোকে জীৱাত্মা বুলি কোৱা হয়। প্ৰত্যেক জীৱৰে, জীৱিত যিকোনো প্ৰাণীৰ তাৰ যি আত্মা, আমাৰ যিটো ভাৰতীয় দৰ্শনৰ যিটো আত্মা, পৰমাত্মাৰ যিটো কথা আছে, গতিকে সেইটো জীৱাত্মা। আৰু পৰমাত্মা হৈছে পৰমেশ্বৰক পৰমাত্মা বুলি কোৱা হৈছে। গুৰু, ভকত সম্পৰ্কীয় দাৰ্শনিক তত্ত্বৰ কথাৰে এই দেহ বিচাৰৰ গীতসমূহ পৰিপূৰ্ণ। দেহ বিচাৰৰ গীতবোৰ সাধাৰণতে সাংকেতিক বা প্ৰতীকধৰ্মী। সাধক গীতিকাৰসকলে গীতৰ তত্ত্বৰ প্ৰকাশৰ কাৰণে বিবিধ উপমা, ৰূপক, চিত্ৰৰ সহায় লৈছে। গতিকে আমাৰ পাঠত আমি যিটো দেহ বিচাৰৰ গীত পাম, আমি সেইটোলৈ যেতিয়া মূল গীতলৈ যেতিয়া আহিম আমি তেতিয়া সেই কথাখিনি আমি আলোচনা কৰিম। দেহ বিচাৰ গীতৰ পটভূমি লোকজগত, অৰ্থাৎ আমাৰ যিখন দৈনন্দিন জীৱন, আমি দৈনন্দিন আমাৰ যিখন সমাজ আমি দেখা পাওঁ, সেয়ে হৈছে দেহ বিচাৰ গীতৰ পটভূমি।
দেহ বিচাৰৰ গীতবোৰ সহজ সৰল ভাৱ ভাষা আৰু জতুৱা ঠাঁচযুক্ত সুৰ বিশিষ্ট। গতিকে ইয়াত আমি সহজ সৰল ভাষাৰ গীতসমূহ সহজ সৰল ভাষাৰ। এতিয়া আমি আহোঁ দেহ বিচাৰৰ গীতৰ মূল পাঠলৈ, অৰ্থাৎ আপোনালোকৰ পাঠ্যপুথিত আমি যিটো দেহ বিচাৰ গীত অন্তৰ্ভুক্ত কৰিছোঁ তাৰ আমি মূল অংশলৈ আহোঁ, অৰ্থাৎ মূল গীতটোলৈ আহোঁ। প্ৰথমতে আছে ঘোষা। কিমতে এৰাইব মায়াহে গোপাল, কিমতে এৰাইব মায়া, পাপে জৰাজৰি হৈ আছে কায়া, অমৃতকো এৰিয়া বিষয়ক খায়া। তাৰপিছত আছে পদভাগ। ইটো ঘৰ বাৰী ধনৰ আশে, আমি বন্দী ৰৈলোঁ ই মায়া পাশে, গলতো ধৰিয়া বাঘিনী গিলে, ভাবিয়া চোৱা মন কি সুখ মিলে, বিষয়ৰ সুখ ভুজিয়া নিতে, হৰি ভকতিও নিদিলা চিত্তে, এই মুখে নুবুলিলে ৰামকৃষ্ণ বাণী, কৰ্ণে বাইব তপ্ত শাখা জিভা কাটিব টানি, ই মায়া এৰাইব কাহাৰ শকতি, কহয় মাধৱ মোৰুখমতি। অৰ্থাৎ এই দেহ বিচাৰৰ গীতটিত কি কৈছে যে কিমতে এৰাইব মায়াহে গোপাল, অৰ্থাৎ ভগৱানৰ কথা কৈছে, অৰ্থাৎ ভগৱান পৰমাত্মা ৰূপে ইয়াত শ্ৰীকৃষ্ণৰ কথা কোৱা হৈছে। শ্ৰীকৃষ্ণৰ অন্য এটা নাম হৈছে গোপাল। কি কৈছে যে সেই গোপাল মায়াৰ মোহ বাস কেনেকৈ এৰিম, কেনেকৈ মায়া এৰিম, কেনেকৈ মায়া ত্যাগ কৰিম। অৰ্থাৎ মায়া হৈছে আমাৰ এই শৰীৰটো, আৰু এই শৰীৰটোৰ লগত জড়িত যিখিনি উপাদান, উপাদান কেনেকুৱা ধৰণৰ, কাৰণ এই শৰীৰটো আমাৰ চকু আছে, কাণ আছে, মুখ আছে, আমাৰ এখন হৃদয় আছে, আমাৰ এটা চিন্তা কৰিবলৈ আমাৰ এটা মন আছে, মগজু আছে। গতিকে কি হৈছে, আমি কি চাম, আমি ভাল বেয়া সকলো চাওঁ। আমাৰ মন এটা আছে, আমাৰ এখন হৃদয় আছে, আমাৰ কাণ আছে, আমাৰ জিভা আছে। গতিকে ইয়াৰ মাধ্যমেদি আমি ভাল বেয়া সকলো চাওঁ, সকলো গ্ৰহণ কৰোঁ, বহুত কিবাকিবি আমি কৰিব পাৰোঁ। আৰু সেইকাৰণে আমি, কিন্তু কথাটো হ'ল আমি কি গ্ৰহণ কৰিম কি গ্ৰহণ নকৰিম, কিন্তু কি হ'ল আমি মায়াৰ, আমাৰ চকুৰ আগত আমি যিখিনি দেখিছোঁ এখন মায়া। অৰ্থাৎ আমি আমাৰ, আমি যদি আধ্যাত্মিক দিশলৈ যদি চাওঁ, আধ্যাত্মিকভাৱে যদি আমি চিন্তা কৰিবলৈ যাওঁ, তেতিয়া দেখোঁ আমাৰ এই ঘৰ সংসাৰ, আমি যি আমাৰ এই টকা পইচা, গোটেই বস্তুবোৰ মায়া। কাৰণ এইবোৰ কিয় মায়া, কাৰণ এইবোৰ স্থায়িত্ব নাই এইবোৰত, কিন্তু অথচ আমি সেই মায়াতে আবদ্ধ। যিহেতু আমি মানুহ, আমি মানুহ, আমি পৃথিৱীলৈ আহিছোঁ, গতিকে আমি মায়াৰ সংসাৰ, ভৱ সংসাৰখন আমি তৰিব লাগিব। গতিকে কি কৈছে যে, সেইকাৰণে কৈছে যে কিমতে এৰাইব মায়াহে গোপাল, কিমতে এৰাইব মায়া, পাপে জৰাজৰি হৈ আছে কায়া, অমৃতকো এৰিয়া বিষয়ক খায়া। কি কৈছে যে পাপে জৰাজৰি হৈ আছে কায়া, কায়া মানে দেহটো, পাপে জৰাজৰি মানে দেহটো, দেহটো মানে ইয়াৰ লগত জড়িত আমাৰ যিটো পঞ্চেন্দ্ৰীয়, পঞ্চ জ্ঞানেন্দ্ৰীয়, পঞ্চ কৰ্মেন্দ্ৰীয়, এই গোটেইবোৰ কি হয় যে পাপেৰে পৰিপূৰ্ণ হৈ আছে, পাপেৰে পৰিপূৰ্ণ, একদম একদম মানে হেৰি ওপৰৰ পৰা তললৈকে একদম পাপেৰে ভৰপূৰ। হাঁ, অমৃতকৈ এৰিয়া বিষয়ক খায়, যে আমি কি কৰিছোঁ, অমৃত, অমৃতক বাদ দি আমি অমৃতৰ ফালে মন নাই আমাৰ, আমি বিষ খাই আছোঁ। অৰ্থাৎ আমি এই যে সাংসাৰিক ভোগ কৰিছোঁ, আমি যে আমাৰ এই সাংসাৰিক ভোগৰ লগত কি কি জড়িত, আমাৰ এই পঞ্চ ইন্দ্ৰিয় ইন্দ্ৰিয়ৰ লগত জড়িত আমাৰ যিখিনি ইন্দ্ৰিয় সুখ, ইন্দ্ৰিয় তৃপ্তি, আমাৰ আমাৰ অহংকাৰ, আমাৰ লোভ, আমাৰ ক্ৰোধ, আমাৰ ধনলিপ্সা, আমাৰ ভোগলিপ্সা, আমাৰ বাসনা, এই সকলোবোৰ যে আমি সেইবোৰৰ লগত কি জড়িত হৈছে, পাপ জড়িত হৈ আছে। গতিকে আমাৰ গোটেই কায়া, গোটেই কায়াটো আমাৰ পাপেৰে জৰাজৰি হৈ আছে, অৰ্থাৎ সম্পূৰ্ণ হৈ আছে। আৰু আমি কি কৰিছোঁ, গতিকে এই পাপেৰে যিহেতু আমাৰ শৰীৰটো পূৰ্ণ, আমাৰ চিন্তা যিহেতু এই যিখিনি আমাৰ সাংসাৰিক সুখ ভোগৰ লালসা আছে, গতিকে সেইকাৰণে এইবোৰ পাপ আধ্যাত্মিকভাৱে চাবলৈ গ'লে। গতিকে আমি কি কৰিছোঁ, আমি ওপৰৰ কথা, অৰ্থাৎ আমি আধ্যাত্মিক চিন্তা আমি বাদ দি আমি সাংসাৰিক ভোগত আমি মত্ত হৈ আছোঁ। সেইকাৰণে কি কৈছে যে অমৃতক এৰিয়া বিষয়ক খায়া। তাৰপিছত কি কৈছে যে ইটো ঘৰ বাৰী ধনৰো আশে, আমি বন্দী ৰৈলোঁ ই মায়া পাশে, গলতো ধৰিয়া বাঘিনী গিলে, ভাপিয়া চোৱা মন কি সুখ মিলে। যে এই যে আমি ধন, ধন টকা পইচা, সম্পদ, সম্পদ, যে এই মায়াৰ পাশত এইবোৰে আমাক আৱৰি ৰাখিছে, আৰু
গলত ধরিয়া বাঘিনী গিলে, বাঘিনী গিলে আমার ডিঙিত বাঘিনীয়ে ধরি আমাক লাহে লাহে মানে গিলি আছে। বাঘিনী কোন? কাল, কালরূপী সময়। আমি সুখত এনেকৈ মত্ত হৈ আছোঁ, আমি আমাৰ সাংসাৰিক আমাৰ যিখিনি লোভ কাম ক্ৰোধ মদ মাৎসৰ্য এইবোৰৰ লগত আমি এনেভাৱে আমি এইবোৰৰ চাৰিও আমাক এইবোৰ এনেকৈ ঘেৰি ধৰি আছে যে আমি কি কৰিছোঁ যে আমি এই যে সময়ৰূপী কালে যে আমাক যে লাহে লাহে যে আমাৰ সময় যে পাৰ হৈ আহি আছে, আমি যে ধাপে ধাপে যে মৃত্যুৰ ফালে যে আগবাঢ়িছোঁ, আমাৰ সেই কথা আমাৰ মনত নাই, আমি সেই কথা ভবা নাই। ভাবিয়া চোৱা মন কি সুখ মিলে। গতিকে এই যে আমাৰ মৃত্যু যে আহি আছে আমি সেই কথা আমি চিন্তা কৰা নাই, আমি কেৱল আমি সুখভোগত মত্ত হৈ আছোঁ। গতিকে এই কথাটো যেতিয়া আমাৰ উপলব্ধি হয়, যদি আমি এইটো কথা আমাৰ উপলব্ধি হয় যে হয় আমাৰ শৰীৰটো এইটো তুচ্ছ, আমি মৰিম এদিন, তেতিয়াহে আমাৰ কি হ'ব, আমি তেতিয়া আমাৰ এই চিন্তা ভাৱনাৰ পৰা আমি মুক্ত হ'ম, যে আমি তেতিয়া আমাৰ চিন্তা ভাৱনা এই মোহৰ পৰা আঁতৰাই আমি মুক্তিৰ প্ৰতি আমাৰ মন প্ৰাণ আগবাঢ়িব, অৰ্থাৎ সেইফালে আমাৰ মন উদ্বেলিত হ'ব। তাৰপিছত কি কৈছে গীতটিত, বিষয়গৰ সুখে ভুঞ্জীয়া নিতে হৰি ভকতীয় নিদিলা চিতে, এই মুখে নুবুলিলা ৰামকৃষ্ণ বাণী, কৰ্ণে বাইৰ তপ্ত শাখা জিভা কাটিব টানি, ই মায়া এৰাইবাৰ কাহাৰ শকতি কহয় মাধৱ মূৰুখমতি। যে কি কৈছে, আমি বিষয়ভোগত, এই অলপ আগতে মই যিখিনি কথা কৈছিলে, আমি বিষয়ভোগত আমি এনেকৈ মত্ত হৈ আছোঁ যে আমি আমাৰ এই সময়ছোৱাত আমি ঈশ্বৰৰ নাম আমি লোৱা নাই, ৰামকৃষ্ণ বাণী, অৰ্থাৎ আমি মানে হয়তো আমি সমাজ সেৱাৰ কথা, আমি সমাজৰ হিতাধনৰ কথা, আমি আমি যে এই যে আমি অকল আমি কেৱল নিজক লৈ ব্যস্ত হৈ আছোঁ, আমি যে সমাজৰ কথা হ'লে আমি অলপ ভাল চিন্তা কৰা হ'ব বা এইবোৰ তুচ্ছাতি তুচ্ছ, গতিকে আমি সমাজ মানে গোটেই জগতৰ কল্যাণৰ কথা আমি চিন্তা কৰিবলৈ আমাৰ আহৰি নাই। আৰু সেয়া চিন্তা কেতিয়া কৰিম, আমাৰ যেতিয়া মনত যেতিয়া ভগৱানৰ নাম যেতিয়া আহিব, আমি যেতিয়া ভগৱানৰ নাম ল'ম তেতিয়া আমাৰ আহিব যে কাৰণ ভগৱানে কি কৰিছে, ভগৱানে আমাৰ হিন্দু আমি যদি চাবলৈ যাওঁ, হিন্দু শাস্ত্ৰত আমাৰ ভগৱানৰ আমাৰ দশাৱতাৰৰ কথা আছে, আৰু প্ৰত্যেকটো যুগৰ প্ৰত্যেকটো অৱতাৰৰ দেৱ ভগৱানৰ যিটো পৰমেশ্বৰ যি অৱতাৰ ৰূপ, আমি ভগৱান বিষ্ণুকে আমি পৰমেশ্বৰ বুলি কওঁ নহয় জানো, বিভিন্ন সময়ত ভগৱানে পৃথিৱীৰ পৰা পাপ নাশ কৰিবলৈ বিভিন্ন অৱতাৰ ধাৰণ কৰিছে। গতিকে এই আমি যিহেতু ভগৱানৰ নাম নলওঁ, গতিকে আমাৰ অৱস্থা কেনেকুৱা হ'ব, কৰ্ণে বাইব তপ্ত শাখা জিভা কাটিব টানি, কি কৰিব যে এই কালৰূপী যি বাঘিনী বা আমাৰ এই যি আমি যিখিনি সুখ ভোগ কৰি আছোঁ সেইখিনি মায়া, কিন্তু এই যে আমি যিখিনি কৰি আছোঁ সেইখিনি আমি ভাল কাম কৰা নাই, সেইখিনি ভাল পৰা চাবলৈ গ'লে কি যে আমি অকল স্বাৰ্থপৰতাৰ ভাৱেৰে আমি নিজৰ সুখৰ কথা চিন্তা কৰিছোঁ আৰু বেলেগৰ চিন্তা কৰা নাই, গতিকে এইটো আমি একফালৰ পৰা পাপ কৰিছোঁ নহয় জানো। গতিকে কৰ্ণে বাইব তপ্ত শাখা, অৰ্থাৎ কাণেৰে কি কৰিব, গতিকে আমাৰ মৃত্যুৰ পিছত আমাৰ কি আমি যাতনা পাম, কেনেকুৱা যাতনা, আমাৰ কাণেৰে একদম গৰম লোহাৰ শিকলি বা লোহাৰ মানে শলা সুমুৱাই দিব আৰু জিভা টানি জিভা কাটিব। এনে কোনে কৰিব, আমি কি কওঁ, যমদূতে টানি যমদূতে কৰিব বুলি কওঁ নহয়, কাৰণ আমি পৃথিৱী যদি আমি পাপ কৰোঁ, আমাৰ হিন্দু ধৰ্মত আমাৰ এইটো বিশ্বাস যে আমি যদি ভাল কাম কৰোঁ আমি স্বৰ্গলৈ যাম আৰু যদি বেয়া কাম কৰোঁ আমি নৰকলৈ যাম, নৰকত এনেকুৱা ধৰণৰ শাস্তি দিয়ে। গতিকে ই মায়া এৰাইবাৰ কাহাৰ শকতি কহয় মাধৱ মূৰুখমতি। গতিকে গতিকে আমি কিন্তু তথাপিতো কিন্তু আমি আমাৰ উপলব্ধি নহয় যে আমি যি কাম কৰিছোঁ সেয়া আমাৰ ভালৰ কাৰণে নহয়, আমাৰ আমাৰ পৰমাৰ্থিক উন্নতিৰ বাবে আমি এইবোৰ কাম কৰা নাই, মায়া আমাক এইবোৰ কথা চিন্তা কৰিবলৈ নিদিয়ে। গতিকে এই দেহ বিচাৰৰ গীতত সংসাৰত তুচ্ছাতুতুচ্ছৰ কথা এনেকৈ আছে। গতিকে এইটো গীতত আৰু এই দেহ বিচাৰৰ গীতত আমাৰ শৰীৰৰ কথা আছে, শৰীৰটো যে আমাৰ পঞ্চভূতৰে নিৰ্মিত আৰু শৰীৰটো সাধনৰ কথা আছে গীতসমূহত, মানৱ দেহৰ মাজেদি বা অন্য প্ৰতীক চিত্ৰকল্পৰ মাজেদি শৰীৰ সাধন কৰি কি হ'ব, সেইটো কেনেকৈ সাধন কৰে, যোগৰ মাধ্যমেদি শৰীৰ সাধন কৰে আৰু কি কৰে, তেতিয়া আমাৰ এই যিখিনি আমাৰ পঞ্চেন্দ্ৰীয় পঞ্চ কৰ্মেন্দ্ৰীয় পঞ্চ জ্ঞানেন্দ্ৰীয় এই গোটেইখিনিক আমাৰ আমি সংযত কৰোঁ, অৰ্থাৎ আমি আমাৰ নিজৰ
আয়ত্তলৈ আনো। আৰু আয়ত্ত কি কিহানি দিব, যোগ সাধনাই, ইৰা পিংগলা সুষুম্না ইত্যাদি আমাৰ নাড়ী আছে শৰীৰৰ ভিতৰত, আমাৰ এইবোৰ নাড়ী আছে, এই নাড়ীবোৰো আমাৰ কেনেকৈ নিয়ন্ত্ৰণ কৰোঁ, নিয়ন্ত্ৰণ কৰি আমাৰ যিটো পৰমাৰ্থ, আমাৰ যি আমি যি পৰম যি মুক্তিৰ যি আশ্বাদ, সেইটো আমি কেনেকৈ লাভ কৰিম, যেতিয়া আমাৰ শৰীৰত থকা কুণ্ডলিনী আমি জাগ্ৰত কৰিব পাৰোঁ। এইটো এটা আধ্যাত্মিক, এইবোৰ এটা আধ্যাত্মিক দিশ। গতিকে এই কুণ্ডলিনী আমাৰ শৰীৰত আছে, কিন্তু সেইটো জাগ্ৰত সুপ্ত অৱস্থাত থাকে কুণ্ডলিনী। গতিকে আমাৰ সেই কুণ্ডলিনী শক্তি আমি জাগ্ৰত কৰিব লাগিব। তাৰ কাৰণে আমি ইৰা পিংগলা সুষুম্না এই নাড়ীসমূহ পদ্ধতিগতভাৱে আমি কিছু প্ৰক্ৰিয়াৰ মাজেদি সেইখিনি এটা নিৰ্দিষ্ট গঢ়লৈ আনিব লাগিব, এটা নিৰ্দিষ্ট এটা দিশ প্ৰদান কৰিব লাগিব। আৰু সেইটো কেনেকৈ সম্ভৱ, যোগৰ মাধ্যমেদি, যোগ সাধনাৰ মাধ্যমেদি। গতিকে সেইকাৰণে দেহ বিচাৰৰ গীতত শৰীৰটোক বিভিন্ন সময়ত গছৰ লগত তুলনা কৰা হৈছে, হয়তো প্ৰকৃতিৰ অন্য উপাদানৰ লগত তুলনা কৰা হৈছে। আৰু প্ৰকৃতি যেনেকৈ মানে বিভিন্ন উপায়ে যেনেকৈ প্ৰকৃতিৰ যিখিনি ধ্বংসাত্মক কাৰ্য যেনেকৈ মানে সেইখিনি নিয়ন্ত্ৰণ কৰিব পাৰি, যেনেকৈ আমি দেহটো আমি নিয়ন্ত্ৰণ কৰিব, আৰু সেইটো নিয়ন্ত্ৰণৰ পদ্ধতি হৈছে যোগ সাধনৰ মাধ্যমেদি। গতিকে ইয়াত দেহ বিচাৰৰ গীতত আমাৰ পৰমাৰ্থিক তত্ত্ব লাভৰ পথত যোগ সাধনৰ এটা অন্যতম মাধ্যমস্বৰূপ বুলিও আমি ধৰিব পাৰোঁ। গতিকে আমাৰ যিসকল বৈৰাগী সংসাৰ বিৰাগী লোক, তেওঁলোকে এই গীতবোৰ টোকাৰী বায়ে হওক বা খঞ্জৰী বজায়ে হওক, এই গীতবোৰ গায় যে আমাৰ মানুহক, সাধাৰণ মানুহক হয়তো এইটো তেওঁলোকে এইটো মনত পেলাবলৈ চেষ্টা কৰে যে তোমালোকে বাৰু সংসাৰে তোমালোকৰ নিজৰ দায়িত্ব পালন কৰিছা, আমাৰ চবৰে কিছুমান কৰ্ম থাকে পৃথিৱীত, কিন্তু সেই কৰ্মৰ তোমালোকে কৰ্মৰ মাজে তোমালোকে ধৰ্ম কৰা, কেনেকৈ তোমালোকে ধৰ্ম কৰবা, যে তোমালোকে যিখিনি তোমালোকৰ নিবন্ধিত কৰ্ম সেয়া কৰা, কিন্তু তাৰ লগতে তোমালোকে এইটোও নাপাহৰিবা যে এই শৰীৰটোৱেই সকলো, সেই বুলি তোমালোকে সেইটো ভ্ৰমত নাথাকিবা, এনেকুৱা ধৰণৰ কথা আধ্যাত্মিক গীতটিত আছে। আৰু আপোনালোকে পাঠ্যপুথিত এই বিষয়ে বিস্তৃতভাৱে আছে, আপোনালোকে নিশ্চয় পঢ়িব। এতিয়া আমি আহোঁ এই বিশেষ গীতটিৰ লগত জড়িত কেইখনমান প্ৰসংগ পুথিৰ কথালৈ। প্ৰসংগ পুথিসমূহ হৈছে মহেশ্বৰ নিয়োগৰ অসমীয়া গীতি সাহিত্য, গুৱাহাটীৰ বাণীমন্দিৰে প্ৰকাশ কৰিছে হেমন্ত কুমাৰ শৰ্মাৰ অসমীয়া লোকগীত সঞ্চয়ন, যিখন গুৱাহাটীৰ পাণবজাৰত পোৱা যাব। শশী শৰ্মাৰ অসমীয়া লোকসাহিত্য, সেইখন ষ্টুডেণ্ট ষ্টোৰ্ছে উলিয়াইছে গুৱাহাটীৰ। গতিকে এইখিনি হৈছে প্ৰসংগ পুথি। আৰু আমি কেইটামান প্ৰশ্ন কথাও আহি প্ৰশ্নৰ কথা আমি আলোচনা নকৰিলে নহ'ব, কাৰণ পৰীক্ষাৰ প্ৰসংগত প্ৰশ্নবোৰ গুৰুত্বপূৰ্ণ। আমি কেইটামান চুটি চুটি প্ৰশ্ন দিছোঁ, আপোনালোকে সেইখিনি নিজেই অভ্যাস কৰিব। কিতাপতো আছে, মূল কিতাপখনতো আছে ভালেমান প্ৰশ্ন। এইটো প্ৰথম প্ৰশ্ন হৈছে দেহ বিচাৰৰ গীত কি। দেহ বিচাৰৰ গীত হৈছে এক শ্ৰেণীৰ আধ্যাত্মিক ভাৱসম্পন্ন গীত। পাঠত আপোনালোকে বস্তুখিনি পাবই, ধুনীয়াকৈ লিখি ল'ব। দেহ বিচাৰৰ গীতসমূহৰ ৰচনাকাল সম্পৰ্কে চমুকৈ লিখক, পাঠ্যপুথিত আছেই। এই দেহ বিচাৰৰ গীতসমূহ অষ্টম শতিকা বা দ্বাদশ শতিকাৰ ভিতৰত ৰচিত চৰ্যাপদসমূহতো আমি এই দেহ তত্ত্বৰ কথা আমি পাওঁ। গতিকে এই দেহ বিচাৰৰ গীতৰ তাৰ যিটো মূল, সেই মূলটো আমি সহজান বৌদ্ধসকলে, সহজান পন্থাৰ বৌদ্ধসকলে তেওঁলোকে যি চৰ্যাপদ ৰচনা কৰিছিল, সেই চৰ্যাপদৰ মাজতে আমি এই দেহ বিচাৰৰ গীতৰ বীজসমূহ আমি বিচাৰি পাওঁ। দেহ বিচাৰৰ গীতৰ সাধকসকলে কিহৰ সাধনাৰ মূল আধাৰ হিচাপে বিশ্লেষণ কৰিছে, দেহটোৰ মাধ্যমেৰে তেওঁলোকে সাধনা কৰিছে। আৰু এই যিটো বিশ্লেষণ তেওঁলোকে তাত, আমাৰ এই যিটো আমাৰ ইৰা পিংগলা সুষুম্না ইত্যাদি নাড়ীৰ কথা আছে, এই নাড়ীসমূহ কেনেকৈ তেওঁলোকে পৰিশীলন কৰিব, এই এনেকুৱা ধৰণৰ কথা বতৰা গোটেইখিনি আপোনালোকে পাঠত আছে, আপোনালোকে তাৰ পৰা চাই বস্তুখিনি লিখিব। আৰু কিবা যদি অসুবিধা পায় আমাৰ লগত নিশ্চয় যোগাযোগ কৰিব। আৰু আমাৰ খানাপাৰা কেন্দ্ৰলৈ আপোনালোকে আহিব পাৰে, আগতীয়াকৈ খবৰ খাতি কৰি আহিব, আমি আপোনালোকক যিখিনি পাৰোঁ আমি সহায় কৰিম। আৰু আমি এনেই আমাৰ অনলাইন ক্লাছতো পামেই আপোনালোকক, তথাপিতো আপোনালোকক ইয়াতে আমি কৈছোঁ, আপোনালোকে কিবা অসুবিধা পালে নিশ্চয় আহিব। তাৰপিছত শেষৰ আমি দুটা প্ৰশ্নলৈ আহোঁ। এতিয়া দেহ বিচাৰৰ গীতৰ ৰিপু সম্পৰ্কে কি কোৱা হৈছে, ৰিপু অৰ্থাৎ আমাৰ খং, ৰাগ, অভিমান, দয়া, চেনেহ, এই গোটেইবোৰে আমাৰ
ৰিপুৰ ভিতৰত পৰে। কিন্তু তাৰ মূৰতো যিখিনি ধৰি লওক ক্ষোভ, অহংকাৰ, লোভ, ক্ৰোধ, লালসা, হিংসা, প্ৰতিহিংসা, এইবোৰ কিন্তু ৰিপু, এইবোৰ মূল। গতিকে এই ৰিপুসমূহ আমি কেনেকৈ দমন কৰিব পাৰোঁ যাতে আমাৰ আমাৰ শাৰীৰিক মানসিকভাৱে আমি সকলো ফালৰ পৰা আমি সুস্থ সবল হৈ থাকিব পাৰোঁ আৰু আমাৰ আমাৰ নিজৰ ওপৰত আমাৰ কণ্ট্ৰল অৰ্থাৎ নিয়ন্ত্ৰণ থাকে, আমি সেইটো আমি এই ৰিপু দমন কৰিলেহে আমি সেইখিনি কৰিব পাৰোঁ। আৰু এই যদি আমি নিজকে যদি সংযত কৰিব পাৰোঁ তেতিয়া আমি পৰমাৰ্থিক চিন্তা কৰিব পাৰোঁ, ফলত এই আমি সাংসাৰিক মোহ পাশৰ পৰা আমি মুক্ত হ'ব পাৰিম। শেষৰ প্ৰশ্নটো হৈছে, দেহ বিচাৰ গীতত সংসাৰখনক কিহৰ লগত তুলনা কৰা হৈছে? এখন এখন নদীৰ লগত তুলনা কৰা হৈছে, কেতিয়াবা নদীৰ লগত, কেতিয়াবা ঘন হাবিৰ লগত। এনেকৈ আমি সংসাৰখনক, দেশখনক, আমাৰ দেহটো সংসাৰখনক তুলনা কৰা হৈছে আৰু এই সংসাৰখনত কোন থাকোঁ? আমি থাকোঁ। গতিকে বস্তুখিনি বিশ্লেষণ কৰি লিখিবলৈ চেষ্টা কৰিব। শেষৰ দুই তিনিটামান প্ৰশ্ন হয়তো তিনি নম্বৰীয়া বা চাৰি নম্বৰীয়া হ'ব পাৰে, ক'ৰবাত হয়তো পাঁচ নম্বৰীয়া হ'ব পাৰে। গতিকে সেইখিনি পৰীক্ষাত আপোনালোকে কেনেকুৱা ধৰণৰ প্ৰশ্ন দিয়ে, সেই প্ৰশ্নৰ নম্বৰ কিমান দিয়ে, নম্বৰৰ ওপৰত ভিত্তি কৰি আপোনালোকে প্ৰশ্নটো উত্তৰটো দীঘলচুটি কৰিব পাৰিব। গতিকে ইয়াতে আমাৰ এই পাঠটো শেষ হৈছে। ইয়াৰ পৰৱৰ্তী পাঠত আমি আৰু অলপ কথা আলোচনা কৰিম। আমাৰ চৰ্যাপদৰ বিষয়ে আছে, আমাৰ বৰগীতৰ কথা আছে, এনেকৈ আমি লাহে লাহে আগবাঢ়িম। আজিলৈ আমাৰ পাঠ ইয়াতে সামৰিছোঁ।